এয়া মই মগজ, সৰিয়হ আৰু আদা, নহৰু, জিৰা এনেকৈ ভালদৰে ভিজাই থৈ পেলাই লৈছিলোঁ। আলু দুটামান কাটি লৈছোঁ, পিঁয়াজ এটা লগতে লৈছোঁ, লগতে মাছকেইডোখৰ ভাজি লৈছোঁ। তাৰপিছতে সেই মাছ ভজা তেলতে মই মগজখিনি আৰু পিঁয়াজখিনি ইয়াতে দি পেলাই অলপ সময়ৰ বাবে ভাজি ল'ম। এয়া দেখিছেনে, মগজখিনি দিয়াৰ কাৰণে এইখিনি বেছি বগা বগা দেখা গৈছে। ইয়াতে হালধি দিলে কালাৰটো চেঞ্জ হৈ যাব বাৰু। মগজ, সৰিয়হ আৰু আদা, নহৰু এনেকৈ গোটেইখিনি মই ভালদৰে পিচি লৈ ইয়াতে মই ভাজি আছোঁ এতিয়া। তাৰপিছতে দিছোঁ মই হালধি গুড়া আৰু নিমখ দিয়াটো দিছোঁ সোৱাদ অনুসৰি। এয়া দি পেলাই কাটি থোৱা আলুটো মই ইয়াতে দি দিছোঁ। দি পেলাই এইখিনি অলপ সময়ৰ বাবে ভালদৰে ভাজিব লাগিব। ভাজি ইয়াৰ পানীটো একেবাৰে নাইকিয়া হৈ যোৱাকৈ ভাজি ল'ব লাগিব। তাৰপিছত দেখিছেনে, ইয়াৰ পানীটো নাইকিয়া হৈ পেলাই ইয়াতে তেল ওলাইছে। এনেকৈ এইখিনি ভালদৰে অলপ সময় ভাজা হৈ গ'ল। ইয়াতে মই এতিয়া অলপমান গৰম পানী কৰি থৈছিলোঁ, এয়া গৰম পানীখিনি দি দিছোঁ। এই গৰম পানীখিনি দি অলপ সময়ৰ বাবে মই এইখিনি উতলিবলৈ দিম। তাৰ পাছতে মই এইখিনি উতলাৰ পাছত মই ইয়াতে মাছ ভাজি ৰখা মাছকণ ইয়াতে দি দিম। এয়া দেখিছেনে, ইমান ধুনীয়াকৈ উতলি গৈছে। ইয়াতে মই ভাজি ৰখা মাছ কেইপিচ দি দিলোঁ। দি পেলাই ইয়াত মই অকণমান গৰম মছলা দি দিম। আপোনালোকে দিবও পাৰে। মই অকণমান গৰম মছলা ইয়াতে দি দিছোঁ। আৰু লগতে আপোনালোকে জলকীয়া গুড়াও দিব পাৰে, নিদিবও পাৰে। এয়া মোৰ ৰেচিপিটো ৰেডি হৈ গ'ল।